মর্নিং এভরিওয়ান স্বাগতম জানাইছো আপনাদের গুয়াহাটিয়ান জনের আন এটি ফ্রেশ ব্লগলে সাইডে দেখা পাইছে এটু গীতানগর এসবিআই এটিএম টু হয় আপনার প্রায় 55,000 ক্যাশ উলুয়া হয়েছে আপনার 500 টাকা নোট ও ভুখণ্ডা নলবাড়ি গই আছো কি কব আমি গই আছো এতিয়া ভাল লাগিছে আৰু আজি গই কাম ধুনিয়া কৰি সাকসেস হলে ভাল লাগিব আৰু সাকসেস হ'ব আৰু আপোনালোকৰ আশীর্বাদ আৰু আপোনালোকৰ সহায়ৰ কাৰণে এইখিনি আমি বানা হৈছো দিবলৈ সক্ষম হৈছো কাৰণে বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছো আপোনালোকে চাই থাকক ৰ'ব এই মোৰ দৰকাৰী মিটিং এখন জাষ্ট শেষ কৰিছোঁ মই আহি আছোঁ 5 মিনিটৰ ভিতৰত পাই আছোঁ খুব দৌৰাদৌৰি গৈ আছোঁ এতিয়া ভূখণ্ডাৰ ৰুমলৈ লাইভ ষ্টেচন ভূখণ্ডা কৰি আছে এটা খুব ভাল কজ লৈ পেলাই মোক মাতিছিল 6টা বজাতে পাবলৈ কিন্তু মোৰ এটা দৰকাৰী মিটিং আছিল কোম্পানী গতিকে মিটিংটো জাষ্ট শেষ কৰিলোঁ আৰু এতিয়া গৈ আছোঁ ভূখণ্ডাৰ ৰুমলৈ মোটামুটি 58,000-58,000 উপৰ বেছি লাইভ ছেশ্যন আপোনালোকে দিছো দিয়ে তাৰ কাৰণে বহুত বেছি সেৱা জনাইছো মোৰ কব ভাষা নাই ভাল লাগিছে যে আজি সময়তো ইমান দয়ালু মানুহ আছে দুখীয়াৰ প্ৰতি দুখীয়াৰ দুখ দুৰ্গতিৰ প্ৰতি দুখ দৰহা ব্যক্তি এতিয়াও যে অসমত আছে ফাইনেলি গাড়ীবোৰত বেনাৰ লগোৱা হ'ল এয়া দেখিছে বানাক্ৰান্তৰ সাহাৰ্য বুলি লিখি লোৱা হৈছে যাতে ৰাস্তাত আপোনাৰ যিকোনো চেকিং থাকিলে কিবা থাকিলে যাতে গম পায় তেওঁলোকে দেখি বানাক্ৰান্তৰ সাহাৰ্যৰ বাবে গৈ আছে আৰু এতিয়ালৈ 2খন গাড়ী আহি পাইছে 3খন গাড়ী আহিব মানে আমি গাড়ীৰ ভিতৰতো যাতে এটা মানে মিনিমাম ডিষ্টেঞ্চ মেইনটেইন কৰিব পাৰোঁ আহি পালোহি পূব নলবাৰী আপোনাৰ পাইকাৰকুচি চক বুলি জেগাটোত আৰু আমি য'ত গৈ আছোঁ নলবাৰী ডিষ্ট্ৰিক্টত য'ত বেছিকৈ মানে আপোনাৰ বানে ক্ষতিগ্ৰস্ত কৰিছে বৰবিলা খেলুৱা আৰু কলাতুলি বুলি 3খন গাঁও য'ত আপোনাৰ প্ৰায় 110 ঘৰমান মানুহক আমি সাহাৰ্য দিবলৈ গৈ আছোঁ কিন্তু তাৰে আগত অলপ ৰিফ্ৰেছমেণ্টো দৰকাৰ হয় যিহেতু একদম ৰাতিপুৱা উঠি আহিছোঁ সৰ্থেবাৰী আহি পালোহি আৰু ইয়াতে ৰখিব লগা হ'ল কাৰণ ভূখণ্ডাহঁতৰ গাড়ীকেইখন এতিয়াও পিছফালে আছে কাৰণ আমাৰ যিজন দাদাই চলাই আহিছে খুব মানে প্ৰ' ড্ৰাইভাৰ মানে মজাকৈ চলাই আহিছে এতিয়া কেছটো আচলতে এনেকুৱা হ'ল চাওক আপোনালোকক এইখিনিতে মই বস্তুটো বুজাই দিওঁ মানে আমি যিটো বান সাহাৰ্য দিবলৈ গৈছিলোঁ প্ৰথমত প্লেনিংটো এনেকুৱা আছিল যে আমি কিছুমান খোৱা বস্তু বা তেওঁলোকৰ লাগতিয়াল বস্তুবোৰ কিনি দিম কিন্তু পিছত প্লেনটোত অলপ চেঞ্জ আহিল আমি ভাবিলোঁ যে সেইবোৰ বস্তু কিনি দিয়াতকৈ কাৰণ সেইবোৰ চবেই দিয়ে বা সকলোকে এইবোৰ বস্তু দৰকাৰ নহ'বও পাৰে গতিকে এটা মিনিমাম পইচা এটা দিয়া যাওক ধৰক মিনিমাম 500 টকামান বা লগতে কিছুমান সৰু সৰু বস্তু একদম দৰকাৰী বস্তু যেনেকৈ আপোনাৰ ফেনাইল ব্লিচিং পাউডাৰ কিবাকিবি তেনেকুৱা বস্তুখিনি গতিকে এতিয়া সেই বস্তুখিনি ইয়াতে সৰ্থেবাৰীৰ এজন লোকেল ল'ৰাই কিনি পেলাই ৰাখিছে পেকিং চেকিং কৰি ৰাখিছে এতিয়া আমি বৰ্তমান তেওঁৰ ঘৰত যাম সেইবিলাক বস্তুখিনি কালেক্ট কৰিম মানে বহুতখিনি সহায় কৰি দিছে আমাক কাৰণ আপোনালোকে গম পাইছে বৰ্তমান আপোনাৰ সকলো বন্ধ হৈ আছে কিন্তু সৰ্থেবাৰীত মানে তেওঁ গোটেইখিনি আমাক যোগাৰ কৰিছে যে যিখিনি সামগ্ৰী আমি বানাক্ৰান্তক দিম তেওঁ গতিকে গোটেইখিনি যোগাৰ কৰি তেওঁ আমাক সহায় কৰিছে আৰু গোটেইকেইজন ভাইটি যিকেইজন দেখিছে তেওঁলোক গোটেইকেইজনে মিলি পেলাই কামটো কৰি দিছে গতিকে তোমালোকক অশেষ ধন্যবাদ বহুত এটা তোমাৰ গোটেইখিনি বন্ধই আমাৰ সৰ্থেবাৰীত মানে দোকান কোনো ধৰণৰ দোকান নাইয়ে মই মানে বেলেগ বেলেগ দোকানৰ পৰা সেই যোগাৰ কৰি এটা গোট কৰিছোঁ এফালে আছে আমাৰ তৰকাৰী চেনেলৰ ৰান্ধনি অবিনাশ আপোনাৰ যোনে যোনে চেনেলটো চোৱা নাই গৈ পেলাই চাব পাৰে তৰকাৰী বুলি আছে বাকী গোটেইখিনি লাগি দিছা গতিকে সকলোকে ধন্যবাদ খুব ভাল লাগিছে ইয়াৰ পৰা আমি বস্তুখিনি কালেক্ট কৰিম ৰ'ব আপোনালোকক কি কি বস্তু ইয়াতে ৰখা হৈছে সেইখিনিও দেখুৱাই দিম এইটো আপোনাৰ ষ্ট'ৰ ৰুম য'ত উজ্জ্বলতৰ ইয়াতে আনি পেলাই বস্তুখিনি ৰাখিছে আৰু বানাক্ৰান্তৰ বাবে এইটো আপোনালোকে দেখিছে এটা সৰু পেকেট য'ত আছে আপোনাৰ এটা আমুল তাজা এইটো এটা চয়াবিনৰ পেকেট তাৰপিছত আপোনাৰ 2 পেকেট বিস্কুট চাৰ্ফ তাৰপিছত এইটো আপোনাৰ কিলাৰ যিটো দি মহ মাৰে তাৰপিছত আপোনাৰ চাবোন তাবোন কিবা কিবি আছে এইফালে আপোনাৰ ব্লিচিং পাউডাৰ ফেনাইল গোটেইখিনি যোগাৰ কৰা হৈছে বাকী অংকিতা বাৰ চেনেলটো আপোনালোকে গৈ পেলাই চাব পাৰে একে ক্ৰিয়েশ্যন বুলি আছে আৰু খুব ধুনীয়া ধুনীয়াকৈ বস্তু বনাই মানে খুৱাই হোম মেড পিজ্জা লোকেল পিজ্জা জুচ টুচ কিবা কিবি বহুত কিবা কিবি আৰু এইবোৰ পিছফালে দেখিছে গোটেই শূন্য সামন্ত লৈ পেলাই আমি এতিয়া যাব প্ৰথমত ক'ত যাম আমি প্ৰথম আমি বৰবিলা যাম তাৰপিছত খেলুৱা যাম হয় হয় আৰু খেলুৱাৰ পৰা ৰিটাৰ্ণ হৈ আমি তাৰমানে কালাতুলি গাঁৱত যাম আৰু
বঢ়িয়া গতিকে এবার সৈন্য সামন্ত বেক সাইডে এটা আমি যাম যুদ্ধলকে বানাক্রান্ত জায়গা ন বঢ়িয়া তো বলক আমি একদম বানাক্রান্ত জায়গা গৈ পেলাই এটা আপনার গোটেখিনি দেখাম अब है जो है वो समा है तुम रह सके ऐसी जीत अब चाहे जिंदगी ऐसी जीत अब चाहे ফাইনেলি আহি পাইছোঁ আপোনাৰ বৰবিলা গাঁওখন একচুৱেলি বৰবিলা গাঁওখন ইয়াৰ পৰা অলপ দূৰ হয় এইখন হ'ল আপোনাৰ বৰবিলা প্ৰাথমিক বিদ্যালয় মানে বৰবিলা গাঁৱৰ যিখিনি আপোনাৰ বানাক্ৰান্ত লোক তেওঁলোকক আহি পেলাই এইটো শিবিৰ পাতি দিয়া হৈছে ইয়াতে বালিকা বিদ্যালয়খনত গতিকে ভিতৰলৈ গৈ পেলাই আপোনালোকক অলপ পৰিৱেশটো দেখুৱাবলৈ চেষ্টা কৰিম কেনেকুৱা কি পৰিৱেশত বৰ্তমান মানুহখিনি আছে দেখা পাইছে যিটো মাত্ৰ এটা আপোনাৰ স্কুলৰ খালী হয় কিন্তু ইয়াতে বৰ্তমান চাওক কিমান কেইটা ফেমিলি একেলগে থাকিবলগীয়া হৈছে কি খবৰ তোমাৰ কি খবৰ স্কুলত পঢ়া কিমান ক্লাছত তৃতীয় তৃতীয় শ্ৰেণীত পঢ়া কিতাপ চিতাপ আছেনে লগত আনিছা কিতাপ ঘৰতে আছে আহিছোঁ বহুত কেইঘৰ মানুহক যিসকলে যাব পৰা নাই তেওঁলোকক আমি পাৰ্চনেলি আহি পেলাই তেওঁলোকক ঘৰত ভিজিট কৰিবলৈ দি থৈ গৈছোঁ কাৰণ কি কৰিব উপায় নাই মানুহখিনি এতিয়া খুবেই বেছি বেয়া অৱস্থা হৈ গৈছে বা যিবিলাকে আপোনাৰ সাহায্য আগবঢ়াইছে সকলোকে আমি মোৰ ফালৰ পৰা বহুত বেছি ধন্যবাদ জ্ঞাপন কৰিছোঁ নকবা বম ভাগৰ লাগিছে হ'লেও এটা মানে আত্মসন্তুষ্টি মানে লাভ কৰিছোঁ মানে সহজ বা মানে শুদ্ধ ভাষাত ক'ব গ'লে যদি মানে খোজকাঢ়িছোঁ প্ৰায়টো তোমাৰ এক কিলোমিটাৰমান খোজকাঢ়িলোঁ আৰু চাগে এক কিলোমিটাৰমান যাব আছে খেলুৱা গাঁওখনলৈকে গৈ আছোঁ প্ৰথম একচুৱেলি এটা কথা ভালো হৈছে যে আমি সদায় গাড়ী আপোনাৰ কাৰ যিকোনো ক্ষেত্ৰত আমি মানে মানে যাতায়াত আমি যান বাহনেৰে কৰোঁ আজি খোজকাঢ়িছোঁ ফিজিকেল এক্সাৰচাইজ হৈছে তাকো মহৎ কামৰ লগত মহৎ কামৰ লগত সেইটোৱে আৰু প্ৰথম গাঁওখনত প্ৰায় আপোনাৰ 35 ঘৰমান মানুহক দিয়া হ'ল যিখিনি বান সাহাৰ্য আমি আনিছিলোঁ বিতৰণ কৰিলোঁ এতিয়া আপোনাৰ খেলুৱা গাঁওখনত প্ৰায় 22 ঘৰমান মানুহ এষ্টিমেট কৰা হৈছে আৰু টোটেল আপোনালোকে অলৰেডি কোৱা হৈছে প্ৰায় 100 বা 110 ঘৰমান মানুহৰ এষ্টিমেট গতিকে সেইবোৰ পিছফালে দেখিছে গোটেই বোকা মানে এইবোৰ জেগাত আপোনাৰ পূৰা পানী উঠিছিল সেইকাৰণে আপোনাৰ যিহেতু বোকা আছে এতিয়া গাড়ী আনিব নোৱাৰে গাড়ী ফচিব সেইকাৰণে আমি খোজকাঢ়ি গৈ আছোঁ বলক ঘৰলৈ এই খুৰীগৰাকী খেলুৱা গাঁওখনৰে হয় আপোনালোকৰ কেনেকুৱা কিমানমান মানে পানী হৈছিল ঘৰৰ কিমানমান তাকে আপোনালোকে শিবিৰত আছিল পানী হওঁতে নে ঘৰতে আছিল মই তাৰমানে মই ছোৱালীৰ ঘৰত আছিলোঁ ছোৱালীৰ ঘৰত আছিলোঁ সাহাৰ্য কি এনে চাউল দালি এখিনি পাইছে ন চাপৰ পাইছোঁ ঠিক আছে বাৰু ভালকৈ থাকিব ইয়াৰ বেলেগ কোৱা নাই হয় হয় ঠিক আছে থাকিব বাৰু ভালকৈ ঠিক আছে আহিছোঁ দিয়ক সকলোকে
ৰিকুৱেষ্ট কৰিম যে আপোনালোকে যিমান পাৰে সহায় কৰক, আপোনালোকৰ ওচৰত থকা মানুহক, বানপীড়িত মানুহক বা যিকোনো মানুহক সহায় প্ৰয়োজন, আমি যিমান পাৰে সহায় কৰিব লাগে। ফাইনেলি শেষ যিখন গাঁও আমাৰ মানে বান সাহায্য দিবলগীয়া এখন কালাতুলি গাঁও বুলি, কিন্তু চাওক আপোনালোকক একদম দূৰৰ পৰা দেখাই দিছোঁ, দেখাই পাব খুব দূৰত আপোনালোকে দেখা পাইছে চাগে, ৰাস্তাটো আধালৈকে আছে আপোনাৰ। এইটো গোটেই এটা ৰাস্তা আছিল, দলং এখন আছিল, প্ৰত্যেক বছৰে এনেকৈ বানপানী আহে আৰু আপোনাৰ ইয়াতে ৰাস্তা ঘাটবোৰ ভাঙি যায়। এতিয়া আমি চাওঁ কেনেকৈ যাব পাৰোঁ, সাঁতুৰিটো যাব নোৱাৰোঁ, গতিকে নিশ্চয় কিবা ৰাস্তা থাকিব পাৰোঁ এনেকৈ হেৰি কৰিবলৈ। সাঁতুৰিম নেকি? সাঁতুৰিব লাগিব, পাব্লিক ডিমাণ্ড নেকি? পাব্লিক ডিমাণ্ড, পাব্লিক ডিমাণ্ড, ঠিক আছে বাৰু, চাওঁ চেষ্টা কৰি। এখন থাৰ্ড গাঁও এতিয়ালৈকে সঁচাকৈ খুব ভাল লাগিছে, আৰু মানে কি বুলি কওঁ, গোটেইবিলাক একেলগে আমি মানে কি এটা কথা আছে, ভূপেন্দ্ৰৰ এটা গান আছে, মানুহে মানুহৰ বাবে নকৰিলে কোনে কৰিব, হয়নে নহয়? চ' আমি একেলগে এটা খুব ভাল পদক্ষেপ এটা লৈছোঁ, আমি গোটেই অল আছাম ইউটিউবাৰ এছ'চিয়েশ্যনে, যে আমি এটা ক্ষুদ্ৰ প্ৰয়াস যে আমি বানপীড়িত যোনবিলাক মানুহ ক্ষতিগ্ৰস্ত হৈছিল তেওঁলোকক যদি আমি অলপমানো সহায় কৰিব পাৰোঁ, তো আমি নিজকে মানে নথৈ আনন্দিত হ'ম। খুব ভাগৰ লাগিছে, ফাইনেলি কালাতুলি গাঁৱত আহি পেলাই অলপ বহিছোঁ, এইফালে দেখিছে সামগ্ৰীসমূহ ইয়াতে যোগাৰ কৰি ৰখা হৈছে আৰু মানুহসমূহ আহি আছে অলপ চলপকৈ, মোৰ লগত বহি আছে এইফালে আমাৰ তৰকাৰী বন্ধু, আৰু পিছফালে দেখিছে এখন বুঢ়া দিয়া নদী, এইখনৰ আপোনাৰ হয়তো মথাউৰি ভাঙি পেলাই আপোনাৰ বহুতখিনি মানে ক্ষতি কৰিছে, গতিকে এইটোৱে আমাৰ শেষ ডেষ্টিনেশ্যন বুলি ক'ব পাৰি আজিৰ দিনটোৰ। গতিকে আমি সামগ্ৰীসমূহ যিখিনি অনা হৈছে সেইখিনি পালন কৰিম আৰু যিমান পাৰোঁ সোনকালে গুৱাহাটীলৈকে উভতিব লাগিব, কাৰণ গম পাইছেই আপোনাৰ ছটালৈকে হেৰি কৰে, হ'লেও চাগে এলাউ কৰিব, কিন্তু নাজানো, আমি আমাৰ নিজৰ ছেফটিটো চাব লাগিব, সোনকালে পাৰিলে উভতিব লাগিব। খাদ্য সামগ্ৰী বিতৰণ, এইখিনিতে আপোনালোকে এটা কথা কৈ দিওঁ, সৌ দূৰত যিবোৰ গছ গছনি দেখিছে আচলতে যিখন বুঢ়া দিয়া নদী, সেই নদীখন গছ গছনিবোৰৰ সিপাৰে, সৌ মানে তাৰেও সিপাৰে, কিন্তু আপোনাৰ ইমানেই বেছি পানী হৈছে মানে আপোনাৰ বেলেগ ফালে কাটি পেলাই আপোনাৰ চাওক নদীখন ইমানলৈকে আহি গৈছে, আৰু এইটো আপোনাৰ এইবোৰ মানে খুব ডাঙৰ ডাঙৰ এটা এটা ৰাস্তা আছিল, কিন্তু আপোনাৰ বৰ্তমান গৈ গৈ চাওক অৱস্থাটো এনেকুৱা হৈছে, মানে এনেকুৱা ধৰণৰ কাম আগে পিছে কৰিছিলোঁ কিন্তু এনেকৈ ইমান ভিতৰ অঞ্চললৈকে আহি পেলাই কেতিয়াও কৰা নাছিলোঁ, গতিকে আজি সেই ফিলটো কৰিব পাৰিছোঁ যে তেওঁলোকৰ আচলতে কিমানখিনি প্ৰব্লেম হয়। প্ৰবল বানপানীৰ ফলত আমাৰ ৰাস্তা ঘাট লথাৰি চূৰ্ণ বিচ্ছিন্ন কৰি পেলায়, আৰু যাৰ ফলত নেকি আমাৰ এই কৃষক ৰাইজৰ যাতায়াতৰ পথ অচল হৈ পৰে আৰু খেতি পথাৰ আমাৰ বিস্তৰ ক্ষতিসাধন হৈ আহিছে। আৰু আমাৰ বাৰিষা হ'লে আমি প্ৰতিটো পৰিয়ালে আমি ভাবি থাকোঁ যে আমাক কেনেধৰণে সাহাৰ্য হয়। আজি সঁচাকৈ আমি ইউটিউব চেনেলৰ পৰা আহি আপোনালোকে যিটো আমাক সঁচাকৈ এটা সহায় কৰিলে আমি খুব আনন্দিত হৈছোঁ। গতিকে এটা খুব ক্ষুদ্ৰ প্ৰচেষ্টা আছিল, তিনিখন গাঁও কভাৰ কৰিলোঁ আৰু দুখন জিলাৰ, পোনপ্ৰথমে আমাৰ এই প্ৰচেষ্টাৰ যিজন সেনাধ্যক্ষ ভূষণ দা, আপোনাক মানে অশেষ ধন্যবাদ। মই কোনো সেনাধ্যক্ষ নহয়, মই জাষ্ট ক্ষুদ্ৰ, মোৰো ক্ষুদ্ৰ প্ৰচেষ্টা এটা চেষ্টা কৰিছোঁ, তাত তোমালোকে সহযোগ কৰিছা, সকলোৱে আমাৰ সৈঠেবাৰী হওক, হেলেচা হওক, বা আমাৰ য'ৰ য'ৰ আছে আৰু তোমাৰ গুৱাহাটী বা লখিমপুৰ চক বহুত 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 ঠাইত আছে, বৰঘপা, সকলোকে মই বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ তোমাৰ ভিডিঅ'টোৰ দ্বাৰা। হয় হয়, সকলোকে অশেষ ধন্যবাদ, তেওঁলোকে ইমান কেনেকুৱা কাম কৰিব আগতে কৰি থাকিম, যিমান পাৰোঁ যেনেকৈ পাৰোঁ ক্ষুদ্ৰভাৱে হ'লেও আমি আগুৱাই আহিম, আৰু তেওঁলোকে ইমানেই বেছি কষ্ট কৰিছে, একদম বস্তু পেকিং কৰাৰ পৰা কিনাৰ পৰা ইয়াতে ডিষ্ট্ৰিবিউট কৰালে, প্ৰায় 100 ঘৰ মানুহক আমি যিখিনি বস্তু ডিষ্ট্ৰিবিউট কৰিছোঁ তেওঁলোকৰ কাৰণে সেই বস্তুটো পচিবল হৈ উঠিছে, গতিকে শেষত আমি সকলোৱে এটা ধ্বনি জয় আই অসম, জয় আই অসম, জয় আই অসম। ভিডিঅ'টো এণ্ডিঙৰ আগত আমাৰ লগত আছে পলাশ দা, প্ৰিন্স পলাশ চেনেলৰ, গতিকে পলাশ কি ক'ব, কেনেকুৱা লাগিল? খুব বেছি ভাল লাগিলে, আৰু খুব ছিলেক্টেড এটা এৰিয়াত আহিলোঁ যিটো খুবেই বানাক্ৰান্ত এটা এৰিয়া, হয় হয়, ইয়াতে বহুত কষ্ট কৰি আহিলোঁ যদিও আমি মানে সাফল্য হোৱা যেন অনুভৱ হৈছে, আৰু লগতে আমাক লাইভ ভিডিঅ' চাই পেলাই, ভূষণৰ লাইভটো চাই পেলাই যিসকলে আমাক সহায় সহযোগিতা আগবঢ়ালে তেওঁলোকক বহুত বেছি ধন্যবাদ জ্ঞাপন কৰিলোঁ, আৰু আপোনালোকৰ সঁহাৰি আমি সদায় আশা কৰিলোঁ এনেকৈ।